এয়া আমাৰ নাৰেঙ্গী অইল কলনি। খুব সুন্দৰভাৱে এওঁলোকে পূজা কমিটিখনে চৰকাৰে বান্ধি দিয়া আটাইখিনি ক'ভিড প্ৰট'কল মানি পূজা কৰিছে, খুব ভাল লাগিছে। আৰু আয়তীসকলে নাম গাই আছে, ধুনীয়াকৈ আহিছে, সাজি কাচি পূজা পূজা নিউ ড্ৰেছ। মই খুব ধুনীয়াকৈ নিজৰ ড্ৰেছবোৰ বনায়। সকলোৱে একে ঠাইতে পুনৰ তিথি কেতিয়াবা ক'ভিডৰ কাৰণে সকলোৰে নাম মতা হ'ব, তাৰপিছত অসম শৰ্মা গুত্ৰ জীশান্ত চৌধুৰী সকলোৰে নামবোৰ মাতি এজন এজনকৈহে আমি আহুতি প্ৰদান কৰিব পাৰিলোঁ। আজি আমাক মাতিছে, খুব কম সংখ্যক মানুহলৈ পূজা হৈছে এবাৰ। এনেকৈ আমি উৎসৰ্গিত কৰা হোমৰ নাৰিকল আৰু ঘি দেৱে অৰ্পিত কৰিলে আজি। যোনে য'তে আছে তাতে বহিবলৈ অনুৰোধ কৰা হ'ল। অঞ্জলি দিছে চবকে, ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰি চবেই বহিছোঁ আমি। এইবাৰ দুৰ্গা পূজাটো আগতকৈ অকণ বেলেগ হৈছে, এই বিষয়ে কিবা ক'ব নেকি আপুনি? এইবাৰ মানে ইমান লাগা নাই, তথাপিতো এটা ভাল লাগিছে, মানে যি নহওক আমি পূজাটো অব্যাহত ৰাখিছোঁ, মানে ভক্তসকলৰ মানে মনৰ ইচ্ছাবিলাক পূৰণৰ কাৰণে প্ৰত্যেক বছৰে যিটো কৰোঁ সেই নিয়মখিনি গোটেই সেই নিয়ম পালিব পাৰিছোঁ, মানিব পাৰিছোঁ। তথাপিতো ডিজিটেল যুগ হ'লেও মানে ডিজিটেলি হ'লেও কৰিছে আৰু পূজাটো, সেইকাৰণেও ভাল লাগিছে। পূজাৰ উৎসাহটো অলপ কম হ'লেও ভক্তিটো আমাৰ কম হোৱা নাই। যদিও মূৰ্তি নাই তথাপিতো ফটোতে কৰিছোঁ, তথাপিতো আমাৰ ভক্তি বাইদেউ। এইবাৰ পূজা দুৰ্গা পূজা আগৰ বছৰৰ পূজাতকৈ অলপ বেলেগ, এই বিষয়ে আপুনি কিবা ক'ব নেকি? হয়, বেলেগটো লাগিছে, একেবাৰে ভাল লগা নাই, মনটো বেয়াই লাগিছে। বাইদেউ নতুন কাপোৰ ল'লে নে বাইদেউ? নাই লোৱা, আগৰ পৰা নাই। শাড়ীখন নতুন নহয় নেকি? নহয় নহয়, মই নাই। জ্যোতিকা বাইদেউ কাষলৈকে আহিছোঁ বাইদেউ, যোৱা বেলেগ অইনবাৰৰ পূজাতকৈ এইবাৰ পূজাটো অলপমান বেলেগ, এই বিষয়ে আপোনাৰ কি ক'ব বিচাৰিছে? প্ৰথমতে তোমালৈ দুৰ্গা পূজা শুভেচ্ছা যাচিছোঁ। কিন্তু কি ক'বা আৰু, উপায়টো নাই, ভগৱানৰ ওচৰত চবেই মানে নতশিৰ হ'ব লাগিব। যি পাইছোঁ তাতে আনন্দ কৰিছোঁ, আৰু নিয়ম হা যিখিনি নিয়ম আছে সেইখিনি কৰিছোঁ। আশা কৰোঁ অহা বছৰলৈকে আমি একদম ধুনীয়াকৈ চবেই খিচিৰি টিচিৰি খাব পাম আৰু, এইবোৰ আশা কৰিছোঁ। নতুন কাপোৰ লৈছোঁ, পিন্ধিবলৈ মন যোৱা নাই, এনেই আছে। ব্লাউজো চিলোৱা নাই, ব্লাউজো চিলোৱা নাই, কি কৰিম আৰু, এনেকৈ পৰি আছে। এই আমাৰ ভালকৈ পাতিছে, আমাৰ আৰ্ট কমিটি গোটেই ধুনীয়াকৈ নিয়ম প্ৰট'কলটো মেইনটেইন কৰিছে। এইটো মাৰি আছোঁ আৰু, এইটো কথা ক'বৰ কাৰণে খুলি থৈছোঁ ধৰা, আৰু ধৰা মানে যিখিনি নীতি নিয়ম ৰিচুৱেল কৰিব লাগে বৰ ধুনীয়াকৈ কৰিছে, ক'ভিড প্ৰট'কল মানি। ঠিক আছে, থেংক ইউ, তোমালৈও শুভেচ্ছা থাকিলে। আৰু সকলো ৰাইজলৈকে সকলো ৰাইজলৈ, স্পেচিয়েলি আমাৰ কলনীবাসী ৰাইজলৈকে মই বিশেষ শুভেচ্ছা জনাইছোঁ, চবৰে সুখ শান্তি হওক। থেংক ইউ বাইদেউ। মাই ডিয়াৰ ফ্ৰেণ্ডছ, ৰিলেটিভছ, সকলোকে মোৰ মানে দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা জনালোঁ, আৰু সকলোৱে যেন অনাগত দিনবিলাক, আহাৰ দিনবিলাক ভাল হওক, সুখেৰে পাৰ হওক, মই তাৰেই কামনা কৰিছোঁ। আশা কৰিছোঁ দুৰ্গা মাৰ চৰণত মায়ে সোনকালে আমাক এই মহামাৰীৰ পৰা পৰিত্ৰাণ দি নেক্সট ইয়াৰ আমি দুগুণ উৎসাহেৰে দুৰ্গা পূজা চেলিব্ৰেট কৰিম। হেপী দুৰ্গা পূজা টু অল। হেল্ল' এভৰিৱান, হেপী পূজা টু অল অফ ইউ। চাব কোন কোন গ'ল, কোন কোন নগ'ল, বাৰু অকণমান ওলাই যাওঁ বাহিৰত চাই আহোঁ।
আপনালোককো মূল লগত দেখাম। আমাৰ কলনীৰ ভিতৰত যেতিয়া হ'ল আৰতি হৈছে বহুত ভাল লাগিল আৰতি চাই। আমি গাড়ীয়ে গাড়ীয়ে ঘূৰি আছোঁ, গাড়ীতে উঠি উঠি ঘূৰি আছোঁ, ক'তো নামা নাই, কৰোণাৰ ভয়ত ক'তো নামা নাই। কি যাম ঐ, ইমান যাম। যি হ'লেও বুজাই দিব নোৱাৰি তাৰমানে। মাস্ক টাস্ক কেইখন পিন্ধা মানুহক, মাস্ক নিপিন্ধা মানুহ দেখা পালোঁ বাৰু। পিন্ধিছে 50% পিন্ধিছে, 50% পিন্ধা নাই। এইবাৰ কম হোৱা না পূজা, কম চে লাই হে আনিব চব। বাৰ বাৰ তো আইডল বহুত বড়া হতা হে, এইবাৰ বহুত ছোটা হে। হ্যাঁ, কোভিড-19 কা। হ্যাঁ, জয় মা দুর্গা। সেকশন পালো না জানা, আমি সেকশন পার হয়ে গেলাম। ফেমাস জিলাপি ইয়ারে সবে রখি আছে, জিলাপি খাব ইয়ারে। জিলাপি লিখালেকে পূজা জিলাপি।